নহয় মানে স্যার আর মন্ডল বাবু আমার গার্জেন্টের নিচি কিনা যদি তোর অসুবিধা আছে ক আর কি কয় তাকে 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 সুতরাং আপনার যদি কিনা হয়েছে আমাকে বুঝাই কোক না না এটা বুঝাই কলে বা আমি বুঝিলেহে প্রবলেম তো সলভ করব নয় না বাবু তুমি মিহিয়াম সুতিয়াক এরিব নোরা আর পড়া নকো মই একো ভাবিবই পড়া নাই মই বহুত পাজলত পড়িছো বিন্দে পাজল হবা তুমি আরো পাজল হবা মিহিরাম সুতিয়া নিচিনা মানুষ এজন তুমি জীবনত আর কেতিয়াও নোপা আপনি অঙ্কিতাক লক করব বিচারিছিল লক করাই দিল তাই কিবা একটা সিদ্ধান্ত দিছে সেই সিদ্ধান্ত মানি লওয়া আপনার ডিউটি আছে মানে আপনি কিয় ইয়াত রয়ে আছে মই বুঝি নাপাও আপনি ইয়ার পৰা যোৱা উচিত আছিল ও কিয় অঙ্কিতা হেগলান ভাবরিতাও আছ নাকি তুমি নাই আমি আলোচনাহে করে আছিলো সদা ইবার কিন্তু তুমি মিহিগুড় মাগাই দিবা নোরবা কিবা কারণ যদি তুমি মিহিগুড় মাগার নহয় মিহিগুড়মাই লাজতে দুখতে সি হৈরা দিবা যাবা লাগবো ভাবিছিলো দুই নাও দুই ভরি দুধুৰ মুধুৰ অবস্থাত পড়ি কোরবা তাই গছ ডালত ওলমি আছে গৈ কতো বিচাৰি নাপাহে পাৰণ গেলে বিচাৰি আহিছে হেতৰি কথাটো কি হৈছে নকক এ মূৰ্খ এটো তোৰ মূৰ নে কি অংকিতাক পলুৱাই নিলে পৰা নাই ক্লাস নাইনত পঢ়া লৰাৰ বাপেকে সেভেনত পঢ়া ছোৱালীৰ মাকক পলুৱাই নিলে বাহ এ হেৰি নহয় এই আপোনালোকৰ ডিপাৰ্টমেণ্টত এই পৰকীয়া প্ৰেমাৰ এণ্টিবায়'টিক নাই নেকি বাৰু নহয় অন্দিনা ইমান সোনকালে ওলোৱা দেখা নাই যে সেইকাৰণেহে সুধিলোঁ নাই বিশেষ একো কাম নাই এই এপাক চুটিয়াদাৰ ঘৰত সোমাই যাম বুলি সোনকালে ওলালোঁ আমাৰ মিহেমৰ ঘৰত হেৰি মানে এতিয়া অৱশ্যে এই ফেচবুকত লাগি থকা সকলো শুভ সময় হৈছে গোঁসাই ঘৰ মানে নমচতেই যাব ওলাইছে সেইকাৰণেহে সুধিছোঁ নাই বিশেষ একো কাম নাই হেৰি ৰ'বচোন এই অংকিতাক বিচাৰি অহা ল'ৰাটো চুটিয়া ঘৰতে আছে ন ডাল মে কোচ না কোচটো কালা হাই এ নাই হা মিহিগুড়মা বৰলা হৈয়ে দেখিব দে ইয়াৰ ব্যাস যোগ চোগ নাই বুঝছ না দেখছ না কৰ পি কি হৈ গেল হৈদকহে এমান আশা কৰিছিলো শিৱসাগৰক গেলি যাই ফেলে ৰংঘৰ কাৰেংঘ চাই আহিম হে ভগৱান ও মানুহ মৰিবা ধৰে বানপানী তোমাৰ আৰু মাছ ধৰাৰ ধান্দা মিহিগুড়মাক গেলি দুখ লগা নাই তোমাৰ অলপ দুখ লাগছে কিন্তু কি জানে না অ তিৰি গেলাখানে আমি দুখ গেলে দেখে নেদাওঁ মাইকেল আজি ভিজি না গাড়ী ভাড়া কৰা দায়িত্বটো মোক দিছে মই ফোন কৰি কম পইচা তুমি ঠিক কৰি দিছো পাগলা হৈছে না কিয়ে হয় নাকি হব বাৰু দে কিতের পরা হইছি নহয় মানে পাগলা হতো তইহে দেখা পা না মোক নয় বান্দার ঘটনাটা ঘটছি জানা না কি ঘটনা হচ্ছে তাকে নকাকিয়া মিহিগুড়মার বিয়া কানি পারো নয় দে এই ঐটকা কথা নকপি দে ঐটকা কথা নকপি কালি পড় লেগেছি রাতি কুনি মিহিরামে ক কইছি মই জানছিল এনে কিবা ঘটনা ঘটবো বলি বান্দার তোক মই এনে পাগলা বলি নকও মিহিগুড়মা বলে জনাই এ অঙ্কিতা বলে গেছি পরাণ বোলা চলিটুর লগু কি কয় এই মোক ধরায় মোক ধর বুঝছে না নধরা কে কেন করাই ইন্ডিয়া বিশ্বকাপত ঘাটিলেও মই ইমান দুঃখ নাপলো হয়ে জানা না গজমুড়া সুতিয়া ধরক হেল্ল' অ' মা হা হা দৰা ধোওঁতে কি ক'লি কি ক'লি অ' দৰাৰ সাজ বিয়া কৰাবলৈ গ'লেহে দৰাৰ সাজ পিন্ধে আৰু মইতো প্ৰত্যেকবাৰে দৰা হ'বলৈ সাজোঁ নাই নাই ধেমালি কৰিছোঁ দে ধেমালি কৰিছোঁ দে হেল্ল' মা এই নেটৱৰ্ক খুব বেয়া একো শুনা নাই অ' হেল্ল' হ'ব দে মই পিছত কৰিম থৈছোঁ
এইবোর কথা মারে শুনলে মার মরি থাকিব। যেনেকে হলেও মরি যে হলেও মাক জিয়া রাখিব লাগিব। আৰু মা যাতে ভৱিষ্যতলৈ কষ্ট নাপায়, তয়ো যাতে কষ্ট নাপাও, এইবাৰৰ পৰা তহঁতে মোক বিয়াৰ কাৰণে জোৰ নকৰিবি, মোক বিয়া কৰাবলৈ নকবিয়ে, মোক এই গোটেই জীৱনটো বৰলা হৈ থাকিব নেকি ছাৰ? নাথাকে ৰ'ব। ফুলাদাই ফোন কৰোঁতে এবাৰো ভবা নাছিলো এনেকুৱা ঘটনা ঘটিছে বুলি। আহেৰে পুলিচ মানুহ দোকে ধৰি লৈ আনবা নৰা না কেংকে পাৰিবই মাই 18 বছৰৰ ওপৰৰ পাপি নিজৰ অনুমতিত গৈছি। সন্মতি সন্মতিত গৈছে এই পৰাণ পাখণ্ডটোক পালে মই কি বুলি ভাবিছে সি মোক? কি বুলি ভাবিছে সি? মন গলে ধৰিব, মন গলে চাব ধৰিম। হা মানে এই হেৰি ৰাতিপুৱাই ৰাতিপুৱাই কাউৰীয়ে কা কা কৰোঁতে গম পাইছিলোঁ কিবা এটা যে ঘটিব, বুজিছনে? ঐ মই ভাবি আছো তোমাক কি বুলি উত্তৰটো দিওঁ। আপোনাৰ চক দেই মই কি ক'ম, তই ক কালে মানে মিলা নাই, ভাল এজনী বিচাৰি পোৱা নাই, তেনেকে ক'ম নেকি? তেনেহ'লে ৰজয়শ্ৰীকে সোধোঁ। অজয়শ্ৰী তুমিয়ে কোৱাচোন। মইনো কি ক'ম, বিয়া বাৰু এইবোৰ সংযোগৰ কথা, জন্ম মৃত্যু বিবাহ ভগৱানৰ হাততহে থাকে। নাই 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 মই ইমান আধ্যাত্মিক কথাবিলাক ভবাই নাই। তেনেহ'লে কাৰণটো কি, আপুনি এতিয়ালৈকে কিয় বিয়া পতা নাই মোৰ জানিবলৈ মন গৈছে। পাষ্ট লাইফত কিবা ট্ৰেজেডি আছে নেকি? বলক হেৰি কৰিবি শুনচোন। আশা হ'ব দিয়া, সোনকালে ঘৰলৈ আহিবি, বেছি দেৰি নকৰিবি, এইবিলাকেই ক'বাতো। ককাইদেউ যে কথাবোৰ কয়। ব'লক ব'লক বহুত ঠাই ফুৰিব আছে। ব'লক যা যা ঐ যা আহোঁ দে যা। ভালকৈ ধৰিবা। হৈছে আহিছোঁ। মই একদম নামানো, মুখখন দেখিলেই গম পায়। কি বুজি পাইছা? আপুনি ইয়ালৈ মনৰ বিৰুদ্ধে আহিছে। আচলতে মই বৰ অস্বস্তিত পৰিছোঁ। কিয়? নিৰিবিলি ঠাই, তুমি গাভৰু ছোৱালী, মই আকৌ শিক্ষকতা কৰোঁ। ঠৌকহে, শিক্ষকতা আপোনাৰ পেচা, শিক্ষক হোৱাৰ আগতে আপুনি এজন মানুহ, আৰু মানুহ হিচাপে আপুনি বান্ধৱীৰ সৈতে এনেকুৱা নিৰিবিলি ঠাইত আহিব পাৰে, সেইটো কি ডাঙৰ কথা? চোৱা, তুমি শিক্ষিত ছোৱালী, জনা বুজা ছোৱালী, কিন্তু সমাজত এনেকুৱা কিছুমান মানুহ আছে যিবিলাকে এইবোৰ কথা ইমান দকে ভাবিব নোৱাৰে। বাদ দিয়ক সেইবিলাক কথা, এতিয়া মোক কাহিনীটো কওক। হৰমায়া কাশ্যপ আৰু মিহিৰাম চুতীয়াৰ কাহিনী। সকলোবোৰ জানি শুনিও সেই দায়িত্ব পালন কৰিবলৈ আগবাঢ়ি আহিছে, কিয়? কাৰণ মই পলৰীয়া নহয় অংকিতা। প্লিজ কোৱা কোৱা। কি ক'ম মই? ইয়েছ অৰ ন' কিবা এটা কোৱা। ইয়েছ, আপুনি এজন চুতীয়াদা। অ চুতীয়াদা। আহা। জানিছিলোৱে, মই অনুমান কৰিছিলোৱে যে শেষত এনেকুৱা কিবা এটা হ'ব বুলি। তোমালোক পুলিচৰ মানুহ গতিকে? হয় পুলিচ। এই পোচাকযোৰ দেখিছেনে? এই পোচাকযোৰৰ ভিতৰত এগৰাকী নাৰী সোমাই আছে, আৰু নাৰীজনীৰ ভিতৰত এটা মন, যিটো মনে এদিন প্ৰেমত পৰিছিল। আচলতে প্ৰেম সম্পৰ্কে পলাই গ'ল নে পলুৱাই খেদালে? কালি আপোনাক কৈছিলোঁ নহয় দানি নহ'ব, দাঁতা কৰ্ণ ওলায়। মই সিহঁতক পলুৱাই পঠোৱা নাই,
সিহঁতে নিজেই এতিয়া সিহঁতৰ কথা উলিয়াই একো লাভ নাই। এতিয়া নিজৰ কথা ভাবক। ফুলাদাহঁতৰ চোতালত আটাইবোৰ লগ হৈছে আৰু সকলোৰে মুখত এটাই শব্দ, বেচেৰা। আৰু সেই বেচেৰাজনে মানুহখিনিৰ মুখামুখি হ'ব নোৱাৰি ৰুমৰ ভিতৰত সোমাই আছে। চোৱা, আচলতে মই আচলতে আপুনি বিয়া পাতিবই খোজা নাই। আপুনি আজীৱন বৰলা হৈ থাকিব বিচাৰে। জীৱন সংগিনী এজনী চপাই বুজা হ'ব বুলি আপুনি ভয় কৰে, সেইকাৰণে বাৰে বাৰে আপুনি ভগৱান ভগৱানে যেনেকৈ বিচাৰে তেনেকৈ ভগৱানে বাৰে বাৰে বিচাৰে আপোনাৰ বিয়াখন হওক। অংকিতা এজনী বেমাৰী ছোৱালী, কিন্তু কম দিনৰ ভিতৰতে তাই আপোনাক আপোন কৰি লৈছে। আপুনি মহান হ'ব খুজিয়ে হওক বা তাইৰ প্ৰতি চিম্পেথি থকাৰ কাৰণেই হওক, আপুনি নিজৰ কৰি ল'বলৈ লৈছিল। শেষতচোন আপুনি ভগৱান হ'ব খুজিলে। মানুহ হৈ থাককচোন, ভগৱান হৈ জীয়াই থাকিবলৈ বৰ কষ্টকৰ। এবাৰ আপোনাৰ দেউতাৰ কথা ভাবকচোন, মাৰ কথা ভাবকচোন। এইটো বয়সত তেওঁলোকে নাতি পুতিৰ লগত সময় কটাব বিচাৰে, এগৰাকী মৰমীয়াল বোৱাৰী মৰম শ্ৰদ্ধা বিচাৰে। আৰু আপুনি কি কৰিলে? আপোনাৰ হাতত অহা ছোৱালীজনী আনৰ লগত পলুৱাই খেদালে, আৰু তাৰ পাছত মই পলুৱাই পঠিয়াইছো। দুয়োজনকে মই পলুৱাই পঠিয়াইছো। মই ভগৱান নহয়, মই মানুহ। মানুহৰ দুখ কষ্ট যন্ত্ৰণা মানুহক বুজি পোৱা, মানুহক বুজি পোৱা ভাল পোৱা মই এজন সাধাৰণ মানুহ। পৰাণ কালি মোৰ ৰুমত আছিলে, এইখন এইখন দেউতাৰ বিচনাত সি শুইছিলে। নাই, মই অংকিতাক এৰি ইয়াৰ পৰা নাযাওঁ। অংকিতা যদি নাযায়? ময়ো নাযাওঁ। এনেকুৱা অৱস্থাত তাইক অচিনাকি মানুহ এজনৰ হাতত গতাই মই কেনেকৈ যাম? মই ভুল কৰিছোঁ, কিন্তু মই আজি অনুতপ্ত। আত্মীয় স্বজনৰ কথা শুনি মই তাইক ত্যাগ কৰিছিলোঁ সঁচা কথা, কিন্তু আজি মই বিবেকৰ কথা বাদ দি মই মোৰ মনৰ কথা শুনিছোঁ। মই তাইক বহুত ভাল পাওঁ আৰু তাইও মোক বহুত ভাল পায়। তাই আপোনাৰ লগত বিয়াত বহিবলৈ ওলাইছে একমাত্ৰ ক্ষোভত। মোৰ প্ৰতি থকা অভিমানে তাইক জেদি কৰি তুলিছে। আৰু আপুনি মন কৰিছেনে, আজি তাই দুধুৰ মধুৰ অৱস্থাত আমাক দুয়োজনকে এৰিব পৰা নাই। আপোনাক মই হাত জোৰ কৰি কৈছোঁ, প্লিজ আমাক যাবলৈ দিয়ক। অংকিতাই ক'লেহে যাব দিব পাৰিম। তাৰপিছত আপুনি সিহঁতক যাব দিলে? পৰাণৰ ফোনটোৰেই অংকিতাক মতাই আনিলোঁ। আপুনি কি বিচাৰে? সুখ। মই তোমাৰ সুখ বিচাৰোঁ। আৰু মই কেনেকৈ সুখী হ'ম? যিজনে তোমাক প্ৰতাৰণা কৰিছিল সেইজনে নিজৰ ভুল বুজি পাই তোমাক আঁকোৱালি ল'বলৈ আহিছে, সেইজনে তোমাৰ আচল মনৰ মানুহ, তেওঁৰ লগতে তুমি সুখী হ'ব পাৰিবা। তাৰমানে আপুনি নিশ্চিত মই যে? নিশ্চিত, মই নিশ্চিত। সন্ধিয়া যেতিয়া তুমি মোক একো সিদ্ধান্তই দিব নোৱাৰিলা, মই তেতিয়াই বুজি পাইছিলোঁ যে তোমাৰ প্ৰাণৰ প্ৰতি মন আছিল। তুমি প্ৰাণক পাহৰিব পৰা নাই আৰু পাহৰিব নোৱাৰাও। চোৱা অংকিতা, তোমাৰ বেমাৰৰ কথা জনাৰ পিছত মোৰ কিজানি তোমাৰ প্ৰতি পুতৌ পঢ়িছিল, আৰু সেই পুতৌকে তুমি মৰম বুলি ভাবিলা, প্ৰেম বুলি ভাবিলা। এতিয়াতো আৰু সহানুভূতিৰ প্ৰয়োজন নাই। তোমাক প্ৰয়োজন তোমাক সঁচা মৰমেৰে দায়িত্ব ল'ব পৰা, তোমাক আৰোগ্য কৰিব পৰা, তোমাক শুশ্ৰূষা কৰিব পৰা এজন পুৰুষৰ প্ৰয়োজন। সেইজন সেইজন পৰাণ। বিচনাত শুই শুই দুয়োৰে মাজত কোন মোৰ বাবে উপযুক্ত ময়ো তাকেই ভাবি আছিলোঁ, কিন্তু একো উত্তৰ নাপালোঁ। এতিয়া কথাটো হৈছে,
মোৰ বাবে উপযুক্ত আপুনি। আৰু পৰাণে মোক নিজতকৈ বেছি ভাল পায়। যিজনে তোমাক নিজতকৈও বেছি ভাল পায় তেওঁকে উপযুক্ত বুলি ভবাটো ভাল হ'ব। পৰাণ, তুমি কিবা ক'বানে? নকওঁ, তোমাৰ সিদ্ধান্ত লৈ বাট চাই আছোঁ। আশীৰ্বাদ কৰিব যাতে কেইটামান দিন বেছিকৈ জীয়াই থাকিব পাৰোঁ। আহোঁ দাদা। আহিছোঁ। তাৰপিছত সিহঁতক ৰাতিয়ে পঠিয়াই দিলে। পঠিয়াই দিল। এতিয়া পিছে কি কৰিম বুলি ভাবিছে? বিয়া। বিয়া? কিয়, মই বিয়া পাতিব নালাগে নেকি? নহয়, লাগে, কিন্তু কি? কিন্তু ছোৱালী, ভগৱানে ক'ৰবাত নহয় ক'ৰবাত মোৰ কাৰণে ছোৱালী ঠিক কৰি থৈছে। বিচাৰিব জানিলে বোলে ভগৱানকো পায়। আৰু ছোৱালীহে আপোনাক বুজা বৰ টান দেই। বুজি পোৱা মানুহে তেনেকেই কয়। বোলা বোলা চোতাললৈ যাওঁ, তাত বোলে মানুহবিলাক গোট খাইছে। কওঁগৈ কি ক'ব? হে কম আৰু, বোলাচোন। আহা বৰলা কাই, ঐ বৰলা কাই, বৰলা কাই, ছোৱালী দেখিলে পচন্দ লাগি যায়, পচন্দ লাগি যায়, বিয়া বিয়া বুলি বয়স দিলে ভাতি হুমৰ জৈ কপালত নাই। বৰলা কাই আমাৰ বৰলা কাই, বৰলা কাই আমাৰ বৰলা কাই, স্বাস্থ্য জীৱন কা আধাৰ হে আৰু জুনিয়ৰ হলিক্স এক্টিভ মাইণ্ড এক্টিভ চাইল্ড।